তে ভাল খবর যে 830 টকার প্রায় 1000 টকালৈ বৃদ্ধি করা হৈছে অরুণোদয় আসনির ধন নতুন কই প্রায় 5 লাখ পৰিয়ালক অরুণোদয়ৰ ধন দিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে বহুতটা ভাল খবৰ হেই ভাল খবৰটো আহি পৰিলে অরুণোদয় আসনিক লৈ আপোনকে নিশ্চয় গম পায় যে অরুণোদয় আসনিৰ জৰিয়তে অসমৰ মহিলাসকলক প্ৰত্যেক মাহত 830 টকাকৈ বেংক একাউণ্টত জমা দিয়ে আৰু হেইটো ফাইনালি আজি মুকলি কৰিলে টকা বৃদ্ধি কৰিলে আপোনকে এতিয়া যিসকলে অলৰেডি টকা পাই আছে অরুণোদয় আসনিৰ হেইটো আপোনকে এতিয়াৰ পৰা 1000 টকাকৈ আপোনাৰ বেংক একাউণ্টত জমা কৰিব আপোনকে এই জুলাই মাহৰ পৰা আপোনকে প্ৰত্যেক মাহত আপোনকে 1000 টকা আপোনাৰ বেংক একাউণ্টত পাব আৰু যিসকলে নিবনুৱাসকলে যিসকলে অরুণোদয় আসনিৰ যিটো সুবিধা আছে সেই সুবিধাখিনি পোৱা নাই বা বাদ পৰিছে বা ৰিজেক্ট হৈছে কিবা কাৰণত পোৱা নাই সেইসকলৰ বাবে এটা বহুতে ডাঙৰ ঘোষণা কৰিলে সেই ডাঙৰ ঘোষণাটো কৰিলে যে 5 লাখ নতুনকৈ আৰু যিসকল নিবনুৱা মানুহ আছে সেইসকলক 5 লাখ মানুহক ইতিমধ্যে নতুনকৈ আবেদন কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব বুলি জানিবলৈ দিয়ে তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক আপোনালোকে কেতিয়া আবেদন কৰিব পাৰিব অনলাইন আপোনালোকে নথিপত্ৰ কি কি লাগিব ডকুমেণ্টছ কি কি লাগিব সকলো কথাখিনি আপোনালোকে এই ভিডিঅ'টোত জনাম তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষ লৈকে চাই থাকক তাৰ আগত থৰু এটা ভিডিঅ' চাই লওক আপোনালোকে অজন্তা নেওক ডাঙৰীয়ে কি ক'লে আপোনালোকে সেই ভিডিঅ' ক্লিপখিনি চাই লওক পৰিয়ালৰ মহিলা সদস্যসকলৰ স্বাস্থ্য আৰু পৰিপুষ্টিগত অভাৱ পূৰণৰ উদ্দেশ্যে তেওঁলোকলৈ মাহিলী 830 টকাকৈ আৰ্থিক সাহায্য প্ৰদানৰ ব্যৱস্থা কৰা হৈছে প্ৰতি মাহে আজিলৈকে 20,21,500 গৰাকী হিতাধিকাৰীলৈ 167.7 কোটি টকা মোকলাই দিয়া হৈছে মহোদয় ক্ষেত্ৰীয় পৰ্যায়ত আঁচনিখনৰ ব্যাপক পৰ্যালোচনাৰ বাবে আমাৰ চৰকাৰে প্ৰতিটো বছৰৰ এটা মাহ অৰুণোদয় মাহ হিচাপে ঘোষণা কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মই সদনৰ অধ্যক্ষ মহোদয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰতিশ্ৰুতি দিছিল যে তেখেতে এই আঁচনিখন আৰু আগবঢ়াই লৈ যাব নতুন ৰূপত গতিকে সেইখিনি কথাও মই সদনত নিষ্ঠা সহকাৰে কৈছোঁ যে এই আঁচনিখনৰ সংবোধনৰ ক্ষেত্ৰত আমি নিশ্চিতভাৱে আগন্তুক দিনবিলাকত ব্যৱস্থা গ্ৰহণ কৰিম অধ্যক্ষ মহোদয় মই আৰু এটা কথা ক'বলৈ পাই ভাল পাইছোঁ যে এই আঁচনিখনত কেৱল 1000 টকা পুঁজি বৃদ্ধিয়ে নহয় আমি এই আঁচনিৰ অধীনত 6,36,000 নতুন হিতাধিকাৰী অন্তৰ্ভুক্ত কৰিছোঁ এতিয়া অধ্যক্ষ মহোদয় এই কোভিড সৃষ্টি পৰিৱেশত এই আঁচনিখনত আমি সম্পূৰ্ণভাৱে আমি অসমৰ 26,57,500 পৰিয়াল ইয়াত অন্তৰ্ভুক্ত হ'ব অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখনৰ মুঠ পৰিয়ালৰ সংখ্যা হৈছে 65 লাখ আজি এইখন আঁচনি মই ভাবোঁ যে এখন সৰ্ববৃহৎ আঁচনি যিখন আঁচনিয়ে অসমৰ মুঠ পৰিয়ালৰ 40% ইয়াত অন্তৰ্ভুক্ত হ'ব মই বেলেগ ৰাজ্যত কেনেকুৱা নাজানো কিন্তু মই অসমৰ ক্ষেত্ৰত মই ন দি ক'ব পাৰোঁ যে এইখন সৰ্ববৃহৎ আঁচনি সৰ্ববৃহৎ আঁচনি যিখনে প্ৰায় 40% পৰিয়ালক ইয়াত সামৰি লৈছে অধ্যক্ষ মহোদয় সেইবাবে মই পুনৰ মই গৌৰৱেৰে কৈছোঁ যে এই বিশেষ আঁচনিখনৰ কাৰণে মই 1800 কোটি টকা এই বছৰ আমি ধাৰ্য কৰিছোঁ